চক ছাত্ৰীয়ে কবিতা লিখিলে জেল হাজতত ভৰে আৰু এতিয়া অস্ত্ৰ সঞ্চালন হোৱাৰ বাতৰি ইতিমধ্যে প্ৰকাশ পাই গৈছে গতিকে চৰকাৰে এই সম্পৰ্কত কঠোৰ ব্যৱস্থা ল'ব লাগে কাৰণ আমি সকলোৱে হিংসা বৰ্জিত পৰিৱেশ বিচাৰোঁ আইন সকলোৰে কাৰণে সমান হ'ব লাগে আৰু এতিয়ালৈকে কোনো ব্যৱস্থা লোৱা নাই এইটোৱে আমি আচৰিত পাইছোঁ শিক্ষানুষ্ঠানৰ চৌহদ বুলি নহয় অসমৰ ক'তো ঠাইতে অস্ত্ৰ সঞ্চালন হ'বই নোৱাৰে কেনেকৈ হ'ব পাৰে মই কৈছোঁ এগৰাকী ছাত্ৰীয়ে কবিতা লিখিলে জেললৈ পঠিয়াই অস্ত্ৰ সঞ্চালন হ'লে মুকলিকৈ কৰিবলৈ দিয়ে এইটো কোন দেশৰ আইন আমাৰ প্ৰশ্ন এইটো